নমস্কার, স্টাডি ফর চেঞ্জ চ্যানেলটোলৈ আপোনালোকক স্বাগতম জানাইছো। আজিৰ ভিডিঅ'ত মই 20টা সাধাৰণ কাৰণৰ গুৰুত্বপূৰ্ণ বিষয় আলোচনা কৰিম, যিকেইটা আইটোকা অসম পুলিচ, DME আৰু ADR2ৰ বাবে অতি গুৰুত্বপূৰ্ণ হ'ব। তাৰ আজি প্ৰথমটো কুৱেশ্যন হৈছে, শংকৰদেৱে ৰামায়ণৰ কোনটো কাণ্ড অনুবাদ কৰিছিলে? অপশ্যনকেইটা হৈছে উত্তৰাকাণ্ড, দক্ষিণকাণ্ড, অৰণ্যকাণ্ড, আদিকাণ্ড। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন নম্বৰ ঘ, আদিকাণ্ড। শংকৰদেৱে ৰামায়ণৰ আদিকাণ্ডখন ৰামায়ণ অনুবাদ কৰিছিলে আৰু নেক্সট পাৰ্টটো উত্তৰাকাণ্ডটো মাধৱদেৱে ৰচনা কৰিছিলে। নেক্সট কুৱেশ্যন, ভাৰতৰ কোনখন ৰাজ্যত মহিলাৰ সংখ্যা পুৰুষতকৈ বেছি? ইয়াৰ অপশ্যনকেইটা হৈছে বিহাৰ, চেন্নাই, কেৰেলা, মধ্যপ্ৰদেশ। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন নম্বৰ ক, কেৰেলা। কেৰেলা হৈছে ভাৰতৰ এনেখন ৰাজ্য য'ত মহিলাৰ সংখ্যা পুৰুষতকৈ বেছি। নেক্সট কুৱেশ্যন, মহাত্মা গান্ধীয়ে দক্ষিণ আফ্ৰিকাৰ পৰা কেতিয়া ভাৰতলৈ আহিছিলে? ইয়াৰ অপশ্যনকেইটা হৈছে 1915 চন, 1916 চন, 1925 চন, 1930 চন। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন নম্বৰ ক, 1915 চনত মহাত্মা গান্ধীয়ে দক্ষিণ আফ্ৰিকাৰ পৰা ভাৰতলৈ উভতি আহিছিলে আৰু তেখেত আহিছিলে 9 জানুৱাৰী 1915 চনত। সেইকাৰণে 9 জানুৱাৰী তাৰিখে প্ৰৱাসী দিৱস হিচাপে পালন কৰা হয়। নেক্সট কুৱেশ্যন, পৃথিৱীত সৰ্বাধিক লোকে কোৱা ভাষাটো কি? ইয়াৰ অপশ্যনকেইটা হৈছে ইংৰাজী, জাপানিজ, মাণ্ডাৰিন, এটাও নহয়। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন নম্বৰ গ, মাণ্ডাৰিন। পৃথিৱীত সৰ্বাধিক লোকে কোৱা ভাষাটো হৈছে মাণ্ডাৰিন। নেক্সট কুৱেশ্যন, কোনখন পুথিৰ বাবে ৰবীন্দ্ৰনাথ ঠাকুৰে নবেল বঁটা লাভ কৰিছিলে? ইয়াৰ অপশ্যনকেইটা হৈছে আনন্দমঠ, গীতাঞ্জলি, চোখেৰ বালি, বীজ। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন নম্বৰ খ, গীতাঞ্জলি। গীতাঞ্জলিৰ বাবে ৰবীন্দ্ৰনাথ ঠাকুৰে নবেল বঁটা লাভ কৰিছিলে। নেক্সট কুৱেশ্যন, কোনজন আহোম ৰজাৰ দিনত ইটাখুলিৰ যুদ্ধ হৈছিলে? অপশ্যনকেইটা হৈছে গদাধৰ সিংহ, ৰুদ্ৰসিংহ, প্ৰতাপসিংহ, প্ৰমত্ত সিংহ। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন নম্বৰ ক, গদাধৰ সিংহৰ দিনত ইটাখুলিৰ যুদ্ধ হৈছিলে। নেক্সট কুৱেশ্যন, বৰষুণৰ পানীত কি ভিটামিন পোৱা যায়? অপশ্যনকেইটা হৈছে এ ভিটামিন, বি ভিটামিন, ডি ভিটামিন, ই ভিটামিন। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন নম্বৰ খ, বি ভিটামিন পোৱা যায় বৰষুণৰ পানীত। অসম আন্দোলনৰ প্ৰথম শ্বহীদ কোন? অপশ্যনকেইটা হৈছে মণিৰাম দেৱান, গুমধৰ কোঁৱৰ, কনকলতা বৰুৱা, খৰ্গেশ্বৰ তালুকদাৰ। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন নম্বৰ ডি, খৰ্গেশ্বৰ তালুকদাৰ হৈছে অসম আন্দোলনৰ প্ৰথমজন শ্বহীদ। নেক্সট কুৱেশ্যন, প্ৰথম ভাৰতীয় উপগ্ৰহ কিমান চনত উৎক্ষেপণ কৰা হৈছিলে? অপশ্যনকেইটা হৈছে 1974, 1975, 1980, 1981। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন নম্বৰ খ, 1975ত ভাৰতে প্ৰথমখন উপগ্ৰহ উৎক্ষেপণ কৰিছিলে। নেক্সট কুৱেশ্যন, কিমান চনত চুকাফাই আহোম ৰাজ্যৰ ৰাজধানী চৰাইদেউত স্থাপন কৰিছিলে? ইয়াৰ অপশ্যনকেইটা হৈছে 1250, 1253, 1258, 1260। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন নম্বৰ খটো, 1253 চনত চুকাফাই আহোম ৰাজ্যৰ ৰাজধানী চৰাইদেউ স্থাপন কৰিছিলে। নেক্সট কুৱেশ্যন, ৰাষ্ট্ৰীয় ভোটাৰ দিৱস কিমান তাৰিখে পালন কৰা হয়? ইয়াৰ অপশ্যনকেইটা হৈছে 22 জানুৱাৰী, 25 জানুৱাৰী, 15 এপ্ৰিল, 16 মাৰ্চ। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন নম্বৰ খটো, 25 জানুৱাৰী তাৰিখে ৰাষ্ট্ৰীয় ভোটাৰ দিৱস, নেশ্যনেল ভোটাৰ্ছ ডে পালন কৰা হয়। এনেকুৱা দিৱস আপোনালোকে এটা চাই যাব, পৰীক্ষাত আহি থাকে। নেক্সট কুৱেশ্যন, পুৰণি অসমৰ যুদ্ধত কোনটো প্ৰাণী বেছিকৈ ব্যৱহাৰ কৰা হৈছিলে? অপশ্যনকেইটা হৈছে ঘোঁৰা, কুকুৰ, হাতী, গৰু। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন নম্বৰ গ, হাতী। অসমৰ পুৰণি যুদ্ধত হাতীক বেছিকৈ ব্যৱহাৰ কৰা হৈছিলে। নেক্সট কুৱেশ্যন, কেবিনেট মিছন ভাৰতলৈ কেতিয়া আহিছিলে? ইয়াৰ অপশ্যনকেইটা হৈছে 1930, 1935, 1945, 1946। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন নম্বৰ ঘ, 1946ত কেবিনেট মিছন ভাৰতলৈ আহিছিলে। নেক্সট কুৱেশ্যন, অসমৰ জাতীয় সংগীত অ মোৰ আপোনাৰ দেহ কিমান চনত গ্ৰহণ কৰিছিলে? ইয়াৰ অপশ্যনকেইটা হৈছে 1917, 1920, 1923, 1927। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন নম্বৰ ঘ, 1927 চনত অসমৰ জাতীয় সংগীত অ মোৰ আপোনাৰ দেহ গ্ৰহণ কৰা হৈছিলে। নেক্সট কুৱেশ্যন,
কোনজন ৰজাৰ দিনত নামডাঙৰ শিলৰ সাঁকো নিৰ্মাণ কৰা হৈছিলে? অপশ্যনকেইটা হৈছে শিৱসিংহ, ৰুদ্ৰসিংহ, লক্ষ্মীসিংহ, গদাধৰসিংহ। ইয়াৰ শুদ্ধ আনচাৰটো হৈছে অপশ্যন নম্বৰ খ, ৰুদ্ৰসিংহৰ দিনত নামডাঙৰ শিলৰ সাঁকো নিৰ্মাণ কৰা হৈছিলে। নেক্সট কুৱেশ্যন, কোনজন ব্যক্তিৰ নিৰ্দেশত বৃন্দাবনী বস্ত্ৰ শিপিনীসকলে প্ৰস্তুত কৰিছিলে? অপশ্যনকেইটা হৈছে মাধৱদেৱ, শংকৰদেৱ, চিলাৰায়, গদাধৰসিংহ। ইয়াৰ শুদ্ধ আনচাৰটো হৈছে অপশ্যন নম্বৰ খ, শংকৰদেৱৰ নিৰ্দেশত বৃন্দাবনী বস্ত্ৰ শিপিনীসকলে প্ৰস্তুত কৰিছিলে। নেক্সট কুৱেশ্যন, কোনজন আহোম ৰজাৰ ৰাজত্বকাল মাত্ৰ 21 দিনৰ আছিলে? অপশ্যনকেইটা হৈছে ৰুদ্ৰসিংহ, চামগুৰীয়া ৰজা, গোবৰৰ ৰজা, গদাধৰসিংহ। ইয়াৰ শুদ্ধ আনচাৰটো হৈছে অপশ্যন নম্বৰ খ, চামগুৰীয়া ৰজাৰ ৰাজত্বকাল মাত্ৰ 21 দিনৰ বাবে আছিলে। নেক্সট কুৱেশ্যন, সতী জয়মতী দিৱস কোন তাৰিখে পালন কৰা হয়? অপশ্যনকেইটা হৈছে 10 জানুৱাৰী, 27 মাৰ্চ, 8 মাৰ্চ, 14 ফেব্ৰুৱাৰী। ইয়াৰ শুদ্ধ আনচাৰটো হৈছে অপশ্যন নম্বৰ খ, 27 মাৰ্চত সতী জয়মতী দিৱস পালন কৰা হয়। নেক্সট কুৱেশ্যন, প্ৰথম অসমীয়া ৰঙীন ছবিখনৰ নাম কি? অপশ্যনকেইটা হৈছে জয়মতী, ইন্দ্ৰমালতী, ভাইটি, খোজ। ইয়াৰ শুদ্ধ আনচাৰটো হৈছে অপশ্যন নম্বৰ ক, ভাইটি। ভাইটি হৈছে প্ৰথম অসমীয়া ৰঙীন ছবি আৰু জয়মতী হৈছে প্ৰথম অসমীয়া ছবিখনৰ নাম, 1935ত প্ৰকাশ পাইছিলে, আৰু ইন্দ্ৰমালতী হৈছে দ্বিতীয়খন। নেক্সট কুৱেশ্যন, প্ৰথম অসমীয়া সাহিত্যসভাৰ প্ৰথম অধিৱেশন ক'ত অনুষ্ঠিত হৈছিলে? ইয়াৰ অপশ্যনকেইটা হৈছে তেজপুৰ, যোৰহাট, শিৱসাগৰ, ডিব্ৰুগড়। ইয়াৰ শুদ্ধ আনচাৰটো হৈছে অপশ্যন নম্বৰ গ, শিৱসাগৰ। শিৱসাগৰত প্ৰথম সাহিত্যসভাৰ অধিৱেশন অনুষ্ঠিত হৈছিলে 1917 চনত। আজিৰ এইকেইটা কুৱেশ্যন আছিলে। যদি ভিডিঅ'টো চাই ভাল লাগিছে, লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। থেংক ইউ ফৰ ৱাচিং।